এইটো আমাৰ চিমনা নদী বুলি কয় অসমীয়াত গাইছ এইটো মুৰ্গী এতিয়া আমি গৈ আছোঁ এইখন আমাৰ ব্ৰিজ বিখ্যাত ব্ৰিজ এতিয়া আমি যাই আছোঁ এখন মেডিবাৰা ঠাইত গাইছ যাই আছোঁ এইখন আমাৰ ব্ৰিজ এইখন আমাৰ নামনি এইটো আমাৰ পুখুৰী এইটো আমাৰ টাৰ্ণিং বহুত ডাঙৰ টাৰ্ণিং গাইছ টাৰ্ণিং বহুত টাৰ্ণিং এই পিনি দি আমি যাই আছোঁ বহুত গতিবেগ কৰি আছোঁ এইখন আমাৰ ধাননি পথাৰ ধান কাটা সমাপ্ত ইয়াতে মাত্ৰ আছে নাৰা আছে কোনোবা যাতে গৰু আছে এতিয়া আনিব পৰা এইখন আমাৰ শুৱলা মুঠা পথাৰ পিছলৈ চাই থাকক ভাল আছে এইটো আমাৰ বেলি চাই লওক এইখন আমাৰ ম'হৰ গাড়ী ইয়াতে আমাৰ ঈদ উৎপন্ন কৰে চাই থাকক ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব শেষলৈ যাই আছোঁ এতিয়া আমি ঘৰটো পাবলৈ ওলাইছোঁ সকলোৱে চাই থাকক এতিয়া এটা মহান ব্যক্তি দেখিবলৈ পাবা ইয়াতে এটা জনৰণ সিঙৰ নাম উৎপন্ন কৰা হৈছে সেইটো চাবলৈ আমি ভিডিঅ'টো শেষলৈ চাব লাগিব চাই থাকক এইটো আমাৰ কি বুলি কয় কমেণ্টত জনাব জন বুলি কয় এইখন এইডাল আমাৰ লাইনত তাৰ এই কিতাপখন এজন ল'ৰাক দিবলৈ আহিছোঁ তাৰ বুলি কয় এইটা বিখ্যাত নদী পুখুৰী এইটো আমাক কয় সৰু সাগৰ বুলি কয় পাৰ্চেল বেলেগ কৈছে লগিং এইজন আমাৰ বিখ্যাত জনাৰ্দন পাৰ্চেল হৈছিলা পইচাটো দিয়া ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ধন্যবাদ।